Namaskar, welcome to my YouTube channel. Moi Neha, aji aku punorbar apnalokor usorot moi. Alu kosur hoite boil masor anja ekhono recipe loi ahisu. Aru tar karone moi ekhini bostu jugar kori loisu. Duta mok bilahi lagibo. Duta bilahi aru dhoniya emuthi jolokia loisu moi olop. Jolokia june jenekoi khai tenekoi dile hol. Aru moi rosun loisu pas puta, aru eta dangor piyaj loisu, aru ada akonan besikoi loisu, aru ea duta alu kosu, aru ea mas, haon mas, ea. Ekhinire moi eta recipe tu banam, aru apnaloke mor video tu sompurnokoi sai dekhibo moi kenekoi boil alu kosur hoite boil masor recipe tu banai dekhuam, aru jodi bhal lage apnaloke mok like koron share aru jodi mor channel tu notun hoy tetia hole mok subscribe koribole napahoribo etia moi recipe tu banam apnaloke mor video tu sai dekhu dhonia khini kati loisu enekoi okonman dangor dangor koi katisu aru bilahi khinio katilam. Bilahi umo dangor dangor koye katisu enuka jukot katisu bilahi etia mor pani gorom hoise karahi এয়া মই কচুখিনি এনেকৈ কাটি লৈছো এতিয়া মই এয়া পানীখিনি দি দিম এতিয়া কচু আলু আৰু পিয়াজখিনি দিয়াৰ 2 মিনিট মান উতলাৰ পিছত মই এয়া ৰসুন দি দিছো ৰসুন ৰসুন আৰু আদা মই মিহি পেষ্ট কৰা নাই অলপ গুটা গুটা ৰাখিছো এয়া দিছো আৰু এই জলকিয়া দি দিছো মই অকণমান জলা হলে ভাল পাও বইল মাছৰ ৰেচিপিটো তাতে মই নিমখ দিছো চামচ হৰু আদা আৰু পিয়াজ খিনি অলপমান 2-3 মিনিট মান উতলাৰ পিছত মই এ বিলাহী খিনি দি দিছো আছাও বিলাহী খিনি দি দিছো বিলাহী খিনি দি মই অকণমান 5 মিনিট মানৰ কাৰণে ঢাকনিটো মাৰি থৈ দিম মই 5 মিনিট মানৰ কাৰণে মিডিয়াম ফ্লেমত ঢাকন মাৰি থৈ দিছিলোঁ এতিয়া চাও এয়া ধুনীয়াকৈ বিলাহী খিনি সিজি গৈছে বিলাহী খিনি সিজি গৈছে আৰু মই ইয়াতে দিম পানী খিনি শুকাই যাব ইয়াতে দিম মই এতিয়া মাছ খিনি দি মই আৰু উতলাব লাগিব এটো একদম ইজি ইয়াতে মই অকণমান হালধি হানি থৈ দিছিলো ইয়াতে মই এনেকৈ এতিয়া দি দিম বহুত ভাল লাগে খাই কেতিয়াবা আমি বহুত মশলাৰে খাই থাকো কেতিয়াবা এনেকৈ খাইও ভাল লাগে এতিয়া মই মাছখিনি দি দিলো দিয়াৰ পিছত মই এতিয়া মিডিয়াম ফ্লেমত 7 মিনিট মান সময় 7-8 মিনিট মান সময় ৰাখি দিম তেতিয়া কচুখিনিও ধুনিয়াকৈ সিজি যাব আৰু এতিয়া ঢাকনিখন বন্ধ কৰি দিম মই 7-8 মিনিটৰ কাৰণে এয়া ঢাকনি মাৰি থৈ দিছিলো মাছখিনি এয়া চাওক ইমান ধুনিয়াকৈ পানীখিনি কমি গৈছে আৰু এয়া আলু কচুটো এয়া ধুনিয়াকৈ সিজি গৈছে এয়া গলিয়ে গৈছে ইয়াতে মই বিলাহী দুটা দিছো এইয়া ৰেচিপিটোৰ কোনোবাই যদি অকণমান টেঙা কৰি খাব বিচাৰে তেতিয়া হলে অকণমান নেমু বা থেকেৰা টেঙা যিকোনো দিব পাৰে বিলাহীটো বেছি টেঙা নহয় আৰু এতিয়া মোৰ প্ৰায় হৈয়ে হৈছে মাছৰ তৰকাৰীটো চাওক দেখিবও ইমান ধুনীয়া হৈছে খাব বহুত টেষ্টি হয় এতিয়া মই ইয়াতে ধনিয়া পাতখিনি দি দিম এতিয়া মই এয়া ধনিয়া পাত দি দিছোঁ ধনিয়া পাত অলপমান বেছিকৈ দিব তেতিয়া মানে খাই বেছি ভাল লাগে এতিয়া মই ধনিয়া পাতখিনি দি দিছোঁ চাওক আলু কচুৰে বনোৱা বইল মাছৰ ৰেচিপিটো মোৰ ৰেডি হৈ গ'ল
আৰু সব দেখিব ইমান ধুনিয়া হৈছে খাবো বহুত টেস্টি আপোনালোকে যদি এনেকৈ বনাই খোৱা নাই এবাৰ খাই চাব আৰু মোক কমেন্টত জনাব কেনেকুৱা লাগিলে আজি মোৰ ভিডিওটো চাই যদি আজি মোৰ ভিডিওটো চাই আপোনালোকে ভাল পাইছে তেতিয়া হলে মোক লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো বজাই দিব আহি থকা মোৰ ভিডিওৰ নোটিফিকেশনৰ আপোনালোকে জলদি জলদি পাই যাব আৰু নেক্সট ভিডিওত আৰু আপোনালোকক মই বেলেগ ৰেচিপিৰ হৈতে লগ পাম আজিলৈ আহিছো।